নমস্কাৰ, স্বাগতম জনাইছো সকলোকে জবিন আসামৰ অন্য এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। নমনিকল, মোক বহুকেইজন বন্ধু বান্ধৱে কমেণ্ট কৰি আছে এডিআরি 2023 সিলেবাসটোৰ কাৰণে ভিডিঅ' বনাবলৈ। সো আজি ভিডিঅ'টোতে আমি এডিআরি 2023 যিটো সিলেবাস হয় সেইটো ডিটেইলছত আলোচনা কৰিম, লগতে আপোনালোকে কি কি কিতাপ ফলো কৰিব লাগিব সেই বিষয়ে ভিডিঅ'টোতে জনাই দিম। গতিকে ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট হয় আপোনালোকৰ কাৰণে, ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যনটোত ক্লিক কৰি দিব যাতে আমাৰ সকলোবিলাক ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাব পাৰে। নমনিকল, আপোনালোকক সিলেবাসটো ডিটেইলছত জনোৱাৰ আগতে আপোনালোকক মক টেষ্টৰ বিষয়ে এটা ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ। যদি আপোনালোকে এডিআরি 2023 কাৰণে প্ৰস্তুতি চলাই আছে আৰু মক টেষ্ট এটেণ্ড কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এটা হোৱাটছআপৰ নাম্বাৰ পাব, তাতে আপোনালোকে কণ্টেক্ট কৰি এমাহৰ কাৰণে মক টেষ্ট এটেণ্ড কৰিব পাৰিব। আৰু এমাহৰ মক টেষ্টৰ ফিটো হৈছে 99 rupees। চ' যিসকল ইণ্টাৰেষ্টেড হয় সোনকালে গৈ মক টেষ্টৰ কাৰণে এনৰোল কৰি লওক, কাৰণ প্ৰথম 300 কেণ্ডিডেটৰ কাৰণেহে 99 টকা ফিজ ৰাখিছে। তাৰপাছত যদি আপোনালোকে এনৰোল কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে বেছিকৈ ফিজ ভৰিব লাগিব। সো সোনকালে যাওক আৰু এনৰোল কৰি লওক। মনোযোগ, আপোনালোক সকলোৱে নিশ্চয় গম পাইছে এতিয়ালৈকে অফিচিয়েলি কোনো ধৰণৰ চিলেবাছ দিয়া হোৱা নাই, আৰু ইয়াতে মই যিটো চিলেবাছ ডিছকাছ কৰিছোঁ এইটো 2022 চনৰ যিটো এডিআরি এক্সামিনেশ্যন হৈছিলে তাৰ চিলেবাছটো মই আপোনালোকক জনাইছোঁ সবিশেষ। গতিকে আপোনালোকে এইটো চিলেবাছ ফ'ল' কৰিলেও হৈ যাব, কাৰণ অসম চৰকাৰৰ যিমানবিলাক এক্সাম হয় তাতে ছেম চিলেবাছ ফ'ল' কৰে। গতিকে আপোনালোকে যদি এই চিলেবাছটো ভালকৈ ফ'ল' কৰে আপোনালোকৰ এডিআরি 2023 কাৰণেও হৈ যাব। গতিকে আপোনালোকে সম্পূৰ্ণ চাব। প্ৰথমতে চাব লাগিব আপোনালোকে আসাম জি কে পাৰ্টটো, ইয়াতে বহুকেইটা টপিক ইনক্লুড হৈ আছে, যেনে আসাম হিষ্ট্ৰী আছে, আসাম পলিটি আছে, আসাম জিঅ'গ্ৰাফি আছে, আসাম আৰ্ট এণ্ড কালচাৰ আছে, বুক এণ্ড অথৰ আছে, এৱাৰ্ডছ আছে, ইকনমি এণ্ড গভাৰ্ণমেণ্ট স্কিমছ আছে। চ' এই গোটেইকেইটা টপিক ইনক্লুড কৰি পেলাই আপোনালোকে আসাম জি কেটো চাব লাগিব। ইয়াতে মষ্ট ইম্পৰ্টেণ্ট হয় আসাম জি কে, লগতে আপোনালোকৰ বুক এণ্ড অথৰ চাব লাগিব, ইকনমি এণ্ড গভাৰ্ণমেণ্ট স্কিম চাব লাগিব। ইয়াতে যিটো আসাম পলিটি ছেকশ্যন হয় তাৰ পৰা ইমান কুৱেশ্যন নাহে, তথাপিও আপোনালোকে চোৱাটো ভাল, দুটা তিনিটা কুৱেশ্যন পৰে। গতিকে যদি আপোনালোকে ভালকৈ কভাৰ কৰিব বিচাৰিছে ইয়াৰ পৰা আপোনালোকে ইম্পৰ্টেণ্ট চাই কুৱেশ্যনবোৰ চাব পাৰে। মই আপোনালোকক কৈ দিলোঁ আসাম জিকেৰ ভিতৰত কি কি পৰে, গতিকে আপোনালোকে এইখিনিৰ ভিতৰতে চাব লাগিব। আৰু ইয়াৰ পৰা এবাৰ এক্সপেক্ট কৰিব পাৰি 25-30 কুৱেশ্যন আপোনালোকে আসাম জিকেৰ দেখিবলৈ পাব। আপোনালোকে চাব লগা দ্বিতীয়টো টপিক হৈছে ইণ্ডিয়ান জি কে। আসাম জি কেৰ দৰে ইণ্ডিয়ান জি কেটো বহুতেই ইম্পৰ্টেণ্ট টপিক হয়, ইয়াতে আপোনালোকৰ বহুকেইটা টপিক ইনক্লুড কৰা হৈছে, যেনে হিষ্ট্ৰী আছে, পলিটি এণ্ড ইকনমি আছে, ইছৰোৰ বিষয়ে বিশেষকৈ আপোনালোকে চাব লাগিব, এইটো কাৰেণ্ট ইভেণ্টতো পৰে, গতিকে আপোনালোকে এইটো চাব লাগিব ইছৰোৰ বিষয়ে, কাৰণ তেওঁলোকে বহুখিনি ছেটেলাইট লঞ্চ কৰিছিল ৰিচেণ্টলি, গতিকে আপোনালোকে সেই বিষয়ে ভালকৈ চাবই লাগিব। লগতে চাব লাগিব জিঅ'গ্ৰাফি, এৱাৰ্ডছ, বুক এণ্ড অথৰ। চ' ইয়াতে আপোনালোকে এইকেইটা টপিকৰ পৰা ভালকৈ চাব লাগিব। আৰু কাৰেণ্ট এফেয়াৰ্ছত আপোনালোকৰ ইছৰোটো পৰিছে, তথাপিও মই আপোনালোকক ইণ্ডিয়ান জি কেৰ ক্ষেত্ৰতো ইছৰোটো ভৰাই দিছোঁ, গতিকে আপোনালোকে এইখিনি ভালকৈ চাব লাগিব। আৰু ইণ্ডিয়ান জি কেৰ পৰা এবাৰ এক্সপেক্টেড 10-15 কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব ইণ্ডিয়ান জি কেৰ। আপোনালোকে চাব লগা তৃতীয়টো মষ্ট ইম্পৰ্টেণ্ট টপিক হৈছে ৰিজনিং আৰু এপ্টিটিউড, ইয়াতে বহুকেইটা টপিক ইনক্লুড কৰা হৈছে, যেনে ছিটিং এৰেঞ্জমেণ্ট চাব লাগিব, কেলেণ্ডাৰ, ডাইৰেকশ্যন, লাইনাৰ ছিৰিজ, কোডিং, ডি কোডিং, ৰিলেশ্যনশ্বিপ এণ্ড ভেন ডায়েগ্ৰাম, এই গোটেইবিলাক টপিকৰ বিষয়ে আপোনালোকে ভালকৈ চাব লাগিব। ইয়াৰে কোনটো টপিক আহিব ক'ব নোৱাৰি, গতিকে আপোনালোকে গোটেইকেইটা টপিকেই চোৱাটো ভাল। আৰু ইয়াৰ পৰা এক্সপেক্টেড মাৰ্ক এবাৰ ধৰিব পাৰি 20-30 কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব ৰিজনিঙৰ, গতিকে খুবেই এটা ইম্পৰ্টেণ্ট টপিক হয়, আপোনালোকে ভালকৈ চাব। আৰু মই যিটো মক টেষ্টৰ কথা কৈছিলোঁ তাতে আপোনালোকে ৰিজনিং, এপ্টিটিউড, ইণ্ডিয়ান জি কে আৰু আসাম জি কেৰ মক টেষ্টটো এটেণ্ড কৰিব পাৰিব, গোটেইকেইটা ছাবজেক্টৰ ওপৰতে তেওঁলোকে মক টেষ্ট প্ৰভাইড কৰিব। চ' আপোনালোকে মক টেষ্ট এটেণ্ড কৰিলে আপোনালোকৰ বহুখিনি সুবিধা হ'ব, আপোনালোকৰ প্ৰস্তুতি কিমান আগবাঢ়িছে বা কিমান পাছ কৰিছে সেই বিষয়ে জানিব পাৰিব। চ' যদি আপোনালোকে এনৰোল কৰা নাই এতিয়ালৈকে সোনকালে এনৰোল কৰি লওক। নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে ইংলিছ লেংগুৱেজ, ইয়াৰ ওপৰতো বহুখিনি কুৱেশ্যন অহা দেখা গৈছিল 2022ৰ যিটো এডিআরি এক্সামিনেশ্যন হৈছিল তাতে। চ' ইয়াৰ ভিতৰতে আপোনালোকে চাব লাগিব ডিটাৰমিনাৰছ, ব্ৰেক অফ ৰিডিং ৰাইটিং, লগতে চিনোনিমছ এণ্টনিমছ আপোনালোকে চাব লাগিব, নেৰেশ্যনৰ পৰাও কুৱেশ্যন অহা দেখা গৈছিল, লগতে কাৰেক্ট এনচাৰ কুৱেশ্যন অহা দেখা গৈছিলে। গতিকে আপোনালোকে ইংলিছ লেংগুৱেজৰ ভিতৰত এইখিনিৰ ভিতৰত চালেই হৈ যাব। আৰু ইংলিছ লেংগুৱেজৰ পৰা আপোনালোকে এক্সপেক্ট কৰিব পাৰে 10-15 কুৱেশ্যন এইবাৰ। নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে মেথছ, মেথছৰ বহুখিনি টপিক আপোনালোকে কভাৰ কৰিব লাগিব, তাৰে ভিতৰত আছে ৰেচিঅ' এণ্ড প্ৰপৰ্চন, এইচ চি এফ, এল চি এম, ছিম্প্লিফিকেশ্যন, এজ প্ৰব্লেম, পাৰ্চেণ্টেজ, টাইম এণ্ড ডিষ্টেঞ্চ, টাইম এণ্ড ৱৰ্ক প্ৰব্লেম, অন ট্ৰেইন আৰু ইণ্টাৰেষ্ট, এই 9টা টপিকৰ বিষয়ে আপোনালোকে চাব লাগিব মেথছ যিটো পৰ্চন আছে তাৰে ভিতৰতে। ইয়াতে কোনটো পৰ্চনৰ পৰা কুৱেশ্যন আহিব ক'ব পৰা নাযায়, গতিকে আপোনালোকে গোটেইকেইটাৰ বিষয়ে চোৱাটো ভাল। আৰু ইয়াৰে কনচেপ্টটো আপোনালোকে ক্লিয়াৰ কৰি ল'ব, তেতিয়াহে আপোনালোকে মেথছৰ যিখিনি কুৱেশ্যন আহে সেইখিনি ছল্ভ কৰাত সহায় হ'ব, অন্যথা যদি আপোনালোকে শ্বৰ্ট ট্ৰিক্সবিলাক চাই যায় তেতিয়াহ'লে আপোনালোকে নোৱাৰিব। চ' মই আপোনালোকক কিছুমান ভিডিঅ'ৰ লিংক আমাৰ হোৱাটছআপৰ গ্ৰুপত দি দিম, আপোনালোকে তাৰ পৰা গৈ মেথছৰ গোটেইখিনি
গোটেইখিনি টপিক কভাৰ কৰি ল'ব পাৰিব। গতিকে যদি এতিয়ালৈকে হোৱাটছআপৰ গ্ৰুপটোতো জইন হোৱা নাই, সোনকালে গৈ জইন কৰি লওক যাতে আপোনালোকে সেইখিনি সুবিধা ল'ব পাৰে। আৰু ইয়াতে যিটো মেথছ পৰ্চন আছিলে তাৰ পৰা এডিয়াৰী 2023 বহুতখিনি কুৱেশ্যন অহা দেখা গৈছিলে, প্ৰায় 35টামান কুৱেশ্যন মেথছৰে আহিছিলে গ্ৰেড থ্ৰীৰ যিটো গ্ৰেজুৱেশ্যন লেভেলৰ এক্সামিনেশ্যন হৈছিল তাতেই। গতিকে এইবাৰো আপোনালোকে এক্সপেক্ট কৰিব পাৰে 25-35টা কুৱেশ্যন আপোনালোকে মেথছৰ দেখিবই। গতিকে আপোনালোকে মেথছৰ যিকেইটা টপিক আছে ভালকৈ আপোনালোকে কনচেপ্ট ৱাইজ ক্লিয়াৰ কৰি গ'লে আপোনালোকৰ সুবিধা হ'ব। ইয়াৰ উপৰিও আন কেইটামান ইম্পৰ্টেণ্ট টপিক আপোনালোকে চাব লাগিব, যেনে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ যিবিলাক ইভেণ্ট হৈ আছে, কাৰেণ্ট ইভেণ্ট সেইবিলাকৰ বিষয়ে চাব লাগিব, ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনছ যিবিলাক হৈ আছে সেইবিলাকৰ বিষয়ে চাব লাগিব, লগতে কেপিটেল এণ্ড ইম্পৰ্টেণ্ট ইভেণ্টছ ইন দ্য ৱৰ্ল্ড, ফাইনেন্সিয়েল, পলিটিকেল, ডিফেন্স আৰু এক্টিভিটি এইবিলাকৰ বিষয়ে আপোনালোকে চাব লাগিব। এইখিনি কাৰেণ্ট এফেয়াৰ্ছৰ ভিতৰতে পৰি যায় গোটেইখিনি, গতিকে আপোনালোকে ভালকৈ কাৰেণ্ট এফেয়াৰ্ছটোৰ বিষয়েও চাব লাগিব। কাৰেণ্ট এফেয়াৰ্ছৰ পৰা ইমান কুৱেশ্যন নাহে, 4-5টা কুৱেশ্যন আপোনালোকে পাই যাব, তথাপিও আপোনালোকে 4-5 নম্বৰ পাবৰ কাৰণেও কাৰেণ্ট এফেয়াৰ্ছৰ যিটো টপিক আছে সেইটো ভালকৈ চাব লাগিব। আৰু মষ্ট ইম্পৰ্টেণ্ট কথাটো হৈছে মক টেষ্ট এটেণ্ড কৰাটো। আপোনালোকে যদি প্ৰস্তুতি চলাই আছে, ভালকৈ প্ৰস্তুতি চলাব বিচাৰে, তেতিয়াহ'লে মক টেষ্ট এটেণ্ড কৰাটো খুবেই প্ৰয়োজন হয়। গতিকে আপোনালোকে মক টেষ্ট এটেণ্ড কৰিবৰ কাৰণে যিটো ডেছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰ দিয়া হৈ আছে তাতে আপোনালোকে কণ্টেক্ট কৰি পেলাই 1 মাহৰ কাৰণে মক টেষ্ট এটেণ্ড কৰিব পাৰে সকলোকেইটা বিষয়ৰ ওপৰতে। চ' আপোনালোকৰ সুবিধা হ'ব, ডেছক্ৰিপশ্যনতে নাম্বাৰটো দি দিছোঁ, সোনকালে যাওক আৰু মক টেষ্টত এনৰল কৰি লওক। মাত্ৰ 99 টকাত আপোনালোকে মক টেষ্ট এটেণ্ড কৰিব পাৰিব। যোৱাকালিৰ পৰাই তেওঁলোকে মক টেষ্ট ষ্টাৰ্ট কৰি দিছে, গতিকে আপোনালোকে যোৱাকালিৰ যিটো মক টেষ্ট আছিলে সেইটোও এটেণ্ড কৰি ল'ব পাৰিব। চ' এইখিনি আছিলে চিলেবাছটোৰ ডিটেইলছখিনি। মোক বহুতেই কমেণ্ট কৰি আছিলে যে চিলেবাছটোৰ ওপৰত এটা ভিডিঅ' বনাওক। চ' এইখিনি ডিটেইলছখিনি আপোনালোকে এইখিনি ফ'ল' কৰিলে গ্ৰেড 3 গ্ৰেড 4 দুইটাৰ কাৰণে এক্সাম ক্লিয়াৰ হৈ যাব। লগতে মোক বহুতেই কমেণ্ট কৰি আছিল যে কি কি কিতাপ ফ'ল' কৰিব লাগিব তাৰ বিষয়ে জনাবলৈ। চ' আপোনালোকে যদি কিতাপ ফ'ল' কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে সয়েল এণ্ড বৈশ্যৰ যিখন আসাম জেনেৰেল নলেজ বুলি আছে সেইখন কিতাপ ফ'ল' কৰিব পাৰে, বহুত এখন ভাল কিতাপ হয়। আৰু মই যিমানবিলাক এক্সাম দিছোঁ তাতেই বহুতখিনি কুৱেশ্যন তাৰ পৰা অহা দেখা গৈছে, গতিকে আপোনালোকে সেইখন কিতাপ ফ'ল' কৰিব পাৰে। বৰ্তমান 3rd এডিশ্যনখনো আহি গৈছে, মই বাই কৰাৰ লিংকটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা গৈ আপোনালোকে বাই কৰিব পাৰে, নাইবা যদি আপোনালোকে কিতাপৰ দোকানত গৈ বাই কৰিব বিচাৰে তাৰ পৰাও পাৰিব। লগতে ইণ্ডিয়ান জিকেৰ কাৰণে বহুতেই প্ৰিফাৰ কৰি থাকে যিখন লুচেণ্ট জিকে বুলি কিতাপ আছিলে সেইখন, কিন্তু সেইখন বহুত এখন টান কিতাপ হয়, গতিকে বহুতেই পঢ়িবলৈ তাত কঠিন পাব। গতিকে আপোনালোকে যদি ইণ্ডিয়ান জিকেৰ কাৰণে ফ'ল' কৰিব বিচাৰে তেতিয়াহ'লে স্পেক্ট্ৰাম ছিৰিজৰ এখন SCS আৰু APS বুলি কিতাপ আছে, সেইখন আপোনালোকে ফ'ল' কৰিব পাৰে, বহুত এখন ভাল কিতাপ হয়। তাতে বহুতখিনি MCQ বেছড কুৱেশ্যন দিয়া হৈছে, সেইখিনি কুৱেশ্যন যদি আপোনালোকে ভালকৈ ছল্ভ কৰি যায় তেতিয়াহ'লে আপোনালোকৰ গোটেইখিনি কভাৰ হৈ যাব, তাতে আপোনালোকে মেথছৰ গোটেইখিনি বিষয়ো পাই যাব। গতিকে খুবেই এখন ভাল কিতাপ হয় সেইখন, যদি আপোনালোকে ল'ব বিচাৰে সেইখনো ল'ব পাৰে। চ' আপোনালোকে চাই ল'ব, যদি আপোনালোকে কিনিব বিচাৰে কিতাপৰ দোকানত গৈ পেলাই এইখন বিচাৰিলে আপোনালোকে পাই যাব। চ' এই দুখন ফ'ল' কৰিলে আপোনালোকৰ হৈ যাব। আৰু মেথছৰ কাৰণে যদি আপোনালোকে ইউটিউব চেনেল ফ'ল' কৰিব বিচাৰে তেতিয়াহ'লে মই এটা চেনেলৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে সেইটো চেনেল ফ'ল' কৰিলে আপোনালোকৰ হৈ যাব। চ' এইখিনি আছিলে ডিটেইলছখিনি, মই আপোনালোকক জনাই দিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যনত ক্লিক কৰি দিব যাতে আমাৰ সকলোবিলাক ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাব পাৰে। ধন্যবাদ।